বৰপেটা জিলাৰ কলগাছিয়া আৰক্ষী থানাৰ বালিকুৰি আৰক্ষী চকীৰ অন্তৰ্গত জনিয়াৰ সোণপুৰা গাঁৱত দুৰ্ঘটনা। দুৰ্ঘটনাত নিহত সোণপুৰা গাঁৱৰ মতিয়া ৰহমানৰ 11 বছৰীয়া পুত্ৰ মফিজুল ইছলাম। তীব্ৰ বেগী দুচকীয়া AS15T6366 নম্বৰৰ KTM ডিউক বাইক লৈ জনিয়াৰ পৰা বামুণতাৰী অভিমুখে গৈ থকা অৱস্থাত দুৰ্ঘটনা সংঘটিত কৰে। নিজ গৃহৰ সন্মুখত খুন্দ খোৱাৰ ফলত মৃত্যু এগৰাকী নাবালিকৰ। জনিয়া বজাৰৰ দুৰ্গা পূজা মহোৎসৱৰ ৰাতি নিচাসক্ত দুই যুৱকে এই দুৰ্ঘটনা সংঘটিত কৰে। মহানৱমীৰ শেষত খৰমুৱা হৈ থকা দুই নাবালিক ভাই ককাই 2 নং ৰাজ্যিক ঘাইপথ অতিক্ৰম কৰি নিজ গৃহৰ গেটৰ সন্মুখত নাবালিক দুগৰাকীক নিচাসক্ত বাইক আৰোহীয়ে বাইকেৰে মহতিয়াই লৈ যায়। লগতে নিয়ন্ত্ৰণ হেৰুৱাই বাইক আৰোহীও মাটিত বাগৰি পৰে আৰু আঘাতপ্ৰাপ্ত হয়। এই দুৰ্ঘটনাত সোণপুৰা গাঁৱৰ মতিয়াৰ ৰহমানৰ 11 বছৰীয়া পুত্ৰ মফিজুল ইছলাম গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় আৰু লগতে 8 বছৰীয়া মনিৰুল ইছলামো বাইকৰ খুন্দাত অজ্ঞান হৈ ৰাস্তাত পৰি থকা অৱস্থাত পৰিয়ালৰ লোকে দুয়োকে উদ্ধাৰ কৰি ততাতৈয়াকৈ বৰপেটা চিকিৎসা মহাবিদ্যালয়লৈ ভৰ্তি কৰে। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত মফিজুল ইছলামক বৰপেটা চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰে যদিও চিকিৎসকে মৃত্যু বুলি ঘোষণা কৰে আৰু মনিৰুল ইছলামৰ লগতে বাইক চালকো বৰ্তমান বৰপেটা চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে। যেতিয়া টোপনিৰ পৰা সাৰ পাইছিলোঁ, সাৰ পোৱাৰ পিছত মানে বাইকটো আহিছে, আহি কেনে এনেকুৱা শব্দ হৈছে। হোৱাৰ পিছত মোৰ মায়ে কৈছে যে কোনোবাই মৰিলে চাচোন। মই দৰ্জাখন খুলি লগে লগে আহিছোঁ। অহাৰ পিছত দাউৰি কেনে ৰাস্তাত উঠিছোঁ। উঠাৰ পিছত মই চালোঁ যে দুটা ভাতিজা এটা বহি আছে আৰু দুটা ভৰি আৰু হাত মেলি কেনে মানে পৰি আছে। পৰি থকাৰ পিছত ডাঙৰটোৰ মানে দাঁতখিনি ভাঙি গৈছে, মুখেৰে তেজ ওলাই আছে আৰু মানে সৰুটোক মানে কোনো চেঞ্চে নাই সৰুটোৰ। আৰু যিকেইটা আহিছিল ল'ৰাকেইটা যে এক্সিডেণ্ট কৰিছে, সেই ল'ৰাকেইটাক মানে আপোনাৰ সেই 20 মিটাৰমান সেই দূৰত আছিল, মানে আহোন মাটিত পৰিছিল। মানে মই এইখিনিয়ে জানো, 20 মিটাৰ সুস্থই আছিল। আহোন কেইজন আছিল? দুটা আছিল, দুটা ল'ৰাই আছিল, এটা বাইক আছিল। তেওঁলোকে কিবা কিবা মদ চদ খাই আহিছিল? মদ চদ খাই আহিছিল, পূৰা সেই ষ্ট্ৰং হৈ আহিছিল, মুখেৰে গন্ধ ওলাইছে আহাৰ। মানে আমাৰ যি মদৰ দোকান আছে আমাৰ জুনিয়া চৌধুৰী বজাৰত, যিকেইটা মদৰ দোকান আছে এটাৰো লাইচেঞ্চ নাই। ক'ৰ মানুহ আছিল? মানে জুনিয়ৰ মানুহ আছিল এইবিলাক। চিনি নাপাওঁ মই। আচলতে মদ খোৱাৰ কাৰণে এনেকুৱা ঘটনা হ'ল, এনেকুৱা ঘটনা হ'ল। মানে আহোন দুটা ৰাস্তাৰ কাষেৰে আহি আছিল, সেই দোকানৰ ওচৰৰ পৰা মানে আহোন সেই ইফালে আহিছে। অহাৰ পিছত মানে ঘৰত যেতিয়া ঢুকিব তেতিয়া মানে আহি খুন্দাটো দিছে। খুন্দাৰ ফলত কেইজন আহত? কেইজন হ'ল আৰু আহত? এটা হ'ল। কেইজন হ'ল? নিহত কেইজন? এটা এজন এটা ঘৰৰে আছিল? এটা ঘৰৰে আছিল। দুজন ল'ৰা একেলগত এক্সিডেণ্ট হৈছে। প্ৰথম মোৰ ডাঙৰ ল'ৰাটো এক্সিডেণ্ট হৈছে, তাৰপিছত মোৰ সৰু ল'ৰাটো। ফাৰ্ষ্টত মোৰ ডাঙৰ ল'ৰাটো খুন্দাইছে, তো মই ঘৰত আছিলোঁ। মোৰ ঘৈণীয়েকো ঘৰত আছিল, মোৰ মাক গণি মদটো খুন্দি মাৰি আছিল। কিবা আৱাজ পাই পিনে আমাৰ মাকজনী মোক মাত দিছে। মই আৰু মোৰ মায়ে মোৰ ঘৈণীয়েকজনী ওলাই গৈছোঁ। যাই পিনে দেখা পাইছে আমাৰ ডাঙৰ ল'ৰাটোক, সৰু ল'ৰাটোক মই ফাৰ্ষ্টতে দেখাই নাই। তাৰপিছত যেতিয়া মোৰ ঘৈণীয়েকজনী যাই পিনে মোৰ সৰু ল'ৰাটোক যাই পিনে কোলত লৈ ল'লে, তাৰপিছত 108ক মই কিমানবাৰ ফোন মাৰিছোঁ, ফোনটো ৰিচিভে নকৰে সিহঁতে। তাৰপিছত এটা এম্বুলেঞ্চ যাই আছিল, এই VTV পাৰ্টিবিলাক সেই মানুহবিলাকো তাতে ডিউটি কৰি আছিল। সিহঁতক মই ক'লোঁ, মোক চিনি পায়,
মই পিলপিলি চলাই থাকোঁ। পিছত ইহঁতে মাতিলে, মাতি পিনে সেই ইহঁত এই এম্বুলেঞ্চটোক আমাক কৈ পিনে উঠাই দিলে। উঠাই দিয়াৰ পিছত আমি মেডিকেলত গ'লোঁ। আমি ৰোগীটোত চাই পিনে, ল'ৰাটোক চাই পিনে মই গম পাইছোঁ যে তেওঁৰ মানুহৰ যেতিয়া জীয়াই থাকে মানুহৰ আত্মাটো অলপ ই কৰি থাকে, তেওঁৰ সেইটো হিলাহিলি নাই, কোনো ধৰণৰ ই নাই। পিছত সিহঁতেতো ক'লে যে এম্বুলেঞ্চ আনিছা, তহঁতে অমুক আনিছা। মই ক'লোঁ যে এম্বুলেঞ্চ ফোন কৰিছোঁ, তাত আইভাৰটো লাগব, গেটৰ সন্মুখ আছে, গেটৰ পৰা যাওঁতে যাওঁতে বহু সময় লাগি গৈছে। তাৰপিছত তাৰে পৰা আমি এম্বুলেঞ্চ দি লৈ গ'লোঁ। লৈ যাই পিনে আমি এই হাজো তাতে গ'লোঁ। তাত যাই পিনে আমি মোৰ খণ্ড ইয়াৰ পৰাই, পুৰা খণ্ড মোৰ ইয়াৰ পৰাই, যেতিয়া চিটি স্কেন কৰিলোঁ সেই সময়তে মোৰ খণ্ড পুৰা তেওঁৰ চৰিত্ৰটো দেখি পিনে। পিছত তাতে যাই মই ড্ৰাইভাৰ দাক ক'লোঁ, ড্ৰাইভাৰ দা, মানুহ জীয়াই থাকিলেতো মানুহৰ এইটো হিলাহিলি কৰি থাকে বুকুত। তাৰপিছত মই হাতত ধৰি আছোঁ, গোটেই ৰাস্তা যাই আছোঁ আৰু মই চেক কৰি আছোঁ। তাৰপিছত তাতে যাই মই ক'লোঁ যে দাদা চাওকচোন, তাতো কোনো মই একো বুজি নাপাওঁ। সি ক'লে যে ঠিক আছে, ৰখি পিনে এই মেডিকেল আছে, মেডিকেলত সোমাই দিলে। সোমাই দি পিনে তাতে ডাক্তৰ মাতি আনিলে, মাতি আনি পিনে চেক কৰি দিলে। চেক কৰাৰ পিছত ক'লে যে ডেথ হৈছে। মফিজুল বয়স 11 বছৰ। আচলতে ঘটনাটো কেইটা বজাত হৈছিল? ঘটনাটো আপোনাৰ 11টা বজাৰ পিছত, 11:30 মান বজাত এনেকুৱা হ'ব। ৰাতিত সিহঁতে তাৰমানে পূজা আৰু ফাংচন চলি আছে জনিয়া বজাৰত, তাতে যাই পিনে চাই পিনে সিহঁতে যোৱাকালি ৰাতি আমাৰ ৰাস্তাটোত তাৰমানে অলপ ঘৰত সোমাব আৰু কি, সেই সময়ত তাৰে পৰা ইমান স্পীড কৰিছে এই বাইকখনি, ইমান স্পীড কৰি তাৰপিছত ইয়াত আনি মোৰ ডাঙৰ ল'ৰাটোক খুন্দালে। এটা বাইক, অনলি এটা বাইক। গাড়ীটো বৰ্তমান মই শুনা পাইছোঁ যে আপোনাৰ বালুকৰি থানাত আছে, থানাত লৈ গৈছে, কালি ৰাতিতে বোলে লৈ গৈছে বাইকৰে দুখ। তাৰমানে ইহঁতে মদ চদ খাই পূৰা টিং হৈ আহিছে, দুটা জেগাত টান দিছে ইহঁতে, সেই আগত টান দিছে, এক টানত তাতে আহিছে, ইয়াত আহি এটা টান দিছে, ইয়াত আহি ফাঁচি গৈছে সেই ল'ৰা দুটাক খুন্দাই পিনে। কেইজন আছিল বাইকত? দুইজন আছিলে সিহঁতে। কি নাম আছিল দুজনৰ? সেই দুজনৰ নাম নাজানো, বঙালী মানুহ আমি নাম জানো। আৰু এজন মেডিকেলত হৈ আছে, ট্ৰিটমেণ্ট চলি আছে। মোৰ ল'ৰা সৰু, সিহঁতে খোজকাঢ়ি আহিছে, সেই দুটা ল'ৰা একেলগত আহিছে, ভাই ককাই দুই ভায়ে তাৰমানে ফাংচন চাবলৈ গৈছিল, খোজকাঢ়ি আহিছে। খোজকাঢ়ি সেইটো ছাইডত দোকান আছে যে, সেই দোকানৰ পৰা কথা চথা কৈ মাত চাত দি সিহঁতৰ লগত, তাৰ ককাই লাগে তাৰ লগত মাত চাত দি এই ছাইডত আহিছে, আহি পিনে ইয়াত আহিছে, জাষ্ট মানে ঘৰত সোমাব আৰু কি, সেই সময়ত পিছৰ পৰা মানে আহি মাৰি দিলে পিছফালৰ পৰা। চৰকাৰক আমাৰ পূৰা আহ্বান আছে, এই দোষীক পূৰা শাস্তি দিব লাগে, কঠোৰতকৈ কঠোৰ শাস্তি দিব লাগে। এটাৰ নাম মফিজুল হক, মফিজুল, আৰু এটাৰ নাম মনিৰুল ইছলাম। মফিজুল বয়স কিমান আছিল? বয়স 11 বছৰ। আপোনাৰ নাম? মোৰ নাম মতিয়াৰ ৰহমান। ঠাইখিনিৰ নাম? ঠাইখিনিৰ নাম সোণপুৰা গ্ৰাম। ঘটনাটো কোনখিনিত? ঘটনাটো আমাৰ ঘৰৰ পাছফালে সোণপুৰাতে হৈছে। বাইকখনৰ নাম্বাৰ হৈছে AS15T6366। কলগাছিয়াৰ পৰা সৰোৱাৰ উদ্দিনৰ ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট। স্কডেমি, এন অনলাইন লাৰ্নিং এপ, এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, JEE, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।